আজিৰ ক্লাছটো বহুত ইন্টাৰেষ্টিং হয়। আজি আমি দুটা বস্তু পাঠ্যক শিকিবলৈ যাম। সেইবোৰ হৈছে আমি জানো যে হ্যাভ মানে কি আছিল, যে হ্যাভ বা হ্যাজ মানে আছিল আছে বা থকা, কিবা এটা বস্তু নিজৰ অধীনত থকা বা আছে এনেকুৱা অৰ্থত আমি হ্যাভ বা হ্যাজ ইউজ কৰোঁ। প্ৰেজেণ্ট টেন্সত আকৌ পাষ্ট টেন্সত আমি কি ইউজ কৰিছিলোঁ, হ্যাড, যে নিজৰ অধীনত আছিল অৰ্থত আমি হ্যাড ইউজ কৰিছিলোঁ। আকৌ হ্যাভ বা হ্যাজ মানে আছে প্ৰেজেণ্ট টেন্সত আমি ইউজ কৰিছোঁ। সো বন্ধুসকল, আজি আমি অলপ বেলেগকৈ ক্লাছটো লৈছোঁ। আজি আমি বেলেগকৈ অলপ শিকিবলৈ যত্ন কৰিম। আজিৰ ক্লাছত আমি শিকিম যে হ্যাভ, হ্যাড বা হ্যাজ, হ্যাড, আকৌ হ্যাড, হ্যাড এইবিলাক মানেও আছে বা আছিল অৰ্থত আমি ইউজ কৰোঁ। যে হ্যাভ হ্যাড মানেও আছে, হ্যাজ হ্যাড মানেও আছে, আকৌ হ্যাড হ্যাড মানেও আছিল। সো হ্যাড হ্যাড মানেও আছিল, আকৌ হ্যাড মানেও আছিল, হ্যাভ হ্যাজ মানেও আছে, আকৌ হ্যাভ হ্যাড বা হ্যাজ মানেও আছে। সো বন্ধুসকল, অলপ ডিফাৰেঞ্চ আছে আৰু সেই ডিফাৰেঞ্চখিনি আজি মই আপোনালোকৰ ওচৰত দাঙি ধৰি নিশ্চয় বুজিব পাৰিব আৰু বহুত ইণ্টাৰেষ্টিং হয়। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক, নিশ্চয় বুজিব পাৰিব। আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি দিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব। সো বন্ধুসকল, মই ইয়াতে লিখিছোঁ হ্যাভ হ্যাড, হ্যাজ হ্যাড বা হ্যাড হ্যাড। আমি সাধাৰণতে বুজি পাওঁ ন, হ্যাভ বা হ্যাজ মানে আছে, নিজৰ অধীনত কোনো এটা বস্তু থকা। আকৌ হ্যাডটো পাষ্ট টেন্স, ডেট মিনছ আছিল অৰ্থত আমি ইউজ কৰোঁ। আজি আমি অকণমান বেলেগকৈ আমি বুজিবলৈ চেষ্টা কৰিম যে হ্যাভ হ্যাড, হ্যাজ হ্যাড আৰু হ্যাড হ্যাড কেতিয়া আমি ইউজ কৰিব লাগে চেণ্টেঞ্চ এটাত। আকৌ এইবিলাকৰ মিনিংটো কেতিয়া আমি কেইটামান এক্সাম্পলৰ সহায়ত ধুনীয়াকৈ বুজিবলৈ যত্ন কৰিম। ইয়াৰ আগতে মই এইপিনে কেইটামান চেণ্টেঞ্চ লিখিছোঁ সৰু সৰুকৈ, এইকেইটা বুজিবলৈ অলপ চেষ্টা কৰোঁ। আই হেভ মানে হৈছে মোৰ আছে, আকৌ আই হেভ হেড ইয়াতো লিখিছোঁ মোৰ আছে। ইয়াতে চাওক, হেভ মানেও আছে লিখিছোঁ, আকৌ হেভ হেড মানেও আছে লিখিছোঁ। আকৌ আই হেড মানে মোৰ আছিল, আকৌ আই হেড হেড মানেও মোৰ আছিল। ডেট মিনছ দুয়োটাৰ অৰ্থ আমি একে বুলি লিখিছোঁ, কিন্তু ইয়াতে অলপ ডিফাৰেঞ্চ আছে আৰু সেই ডিফাৰেঞ্চখিনিয়ে মই আপোনালোকৰ ওচৰত ধুনীয়াকৈ দাঙি ধৰিম, নিশ্চয় বুজিব পাৰিব। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক, কিবা উপকৃত হ'ব পাৰিব। আকৌ তলত লিখিছোঁ প্ৰেজেণ্ট পাৰফেক্ট টেন্স। ইয়াৰ ষ্ট্ৰাকচাৰটো কি আছিলে বাৰু, যে ছাবজেক্ট তাৰপিছত হেভ বা হেজ দিব লাগে, আকৌ ভাৰ্বৰ 3 নম্বৰ ফৰ্ম, ডেট মিনছ V3। আকৌ পাষ্ট পাৰফেক্ট টেন্সৰ ষ্ট্ৰাকচাৰটো আমি এনেকৈ লিখিব পাৰোঁ যে ছাবজেক্ট তাৰপিছত হেড, ভাৰ্বৰ 3 নম্বৰ ফৰ্ম, ডেট মিনছ ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল আমি লিখিব লাগিব। অতি ইণ্টাৰেষ্টিং হয় আৰু আমি বুজিবলৈ যত্ন কৰোঁ। ইয়াতে চাওক, আকৌ তলত লিখিছোঁ V1, V2, V3, V1, V2, V3। হেভ হেজ এইটো আমি প্ৰেজেণ্ট টেন্সত ইউজ কৰোঁ, হেভ হেজ ভাৰ্ব হিচাপে আমি ইউজ কৰোঁ। আকৌ ইহঁতৰ V2 বা V3 পাষ্ট বা পাষ্ট পাৰ্টিচিপল ফৰ্মটো কি আছিলে, পাষ্ট ফৰ্মটো আছিলে হেড, আকৌ পাষ্ট পাৰ্টিচিপল ফৰ্মটোও আছিলে হেড। ডেট মিনছ V2 বা V3টো আমি হেড বুলি পাওঁ। আমি বুজিলোঁ ন। এতিয়া আমি এইকেইটাৰ ইউজ আমি বুজিবলৈ যত্ন কৰোঁ। যে মোৰ এটা কম্পিউটাৰ আছে, মোৰ এটা কম্পিউটাৰ আছে, এইটো আমি বুজিব পাৰিছোঁ বা অতি সহজতে লিখিব পাৰিম ন, যে মোৰ এটা কম্পিউটাৰ আছে। সহজ কৰি যদি আমি লিখোঁ কি হ'ব, আই হেভ এ কম্পিউটাৰ। আমি লিখিলোঁ ন যে আই হেভ এ কম্পিউটাৰ, এইটো আমি বুজিব পাৰিছোঁ বা সকলোৱে প্ৰায় জানো যে আমি এনেকৈ লিখিব লাগিব। এতিয়া কথাটো হ'ল, কম্পিউটাৰটো মোৰ আছে, প্ৰেজেণ্ট ইনডিফিনিটত কোৱা হৈছে, ডেট মিনছ বৰ্তমানত কোৱা হৈছে যে বৰ্তমানতো মোৰ কম্পিউটাৰটো আছে। কম্পিউটাৰটো পাৰ্চনেলি হয়, চ' সেইকাৰণে আমি হেভ ইউজ কৰিছোঁ। আকৌ এইটো লৈ চাওক যে 5 বছৰ ধৰি মোৰ এটা কম্পিউটাৰ আছে, 5 বছৰ ধৰি মোৰ এটা কম্পিউটাৰ আছে। চ' এই চেণ্টেঞ্চটোত আমি কি লিখিম, যে ইয়াতে লক্ষ্য কৰিব এটা নিৰ্দিষ্ট সময় দিয়া আছে, যে 5 বছৰ ধৰি এটা ব্যাপক টাইম দিয়া থাকিলে, পিৰিয়ড অফ টাইম দিয়া থাকিলে, নিৰ্ধাৰিত টাইম দিয়া থাকিলে, যে সেই টাইমৰ পৰা যে বৰ্তমানলৈকে মোৰ বস্তুটো আছে, ডেট মিনছ মোৰ অধীনতে আছে। ইয়াতে চাওক কম্পিউটাৰটো মোৰ আছে, কিন্তু প্ৰথম চেণ্টেঞ্চটোত কোনো টাইম উল্লেখ কৰা নাছিলে। আকৌ এই চেণ্টেঞ্চটো যেতিয়া আপোনালোকে লক্ষ্য কৰিব, ইয়াতে এটা টাইম মেনশ্যন কৰা দিয়া আছে, যে 5 বছৰ ধৰি মোৰ এটা কম্পিউটাৰ আছে। 5 বছৰ ধৰি আছে, 2 বছৰ ধৰি আছে, বা এমাহ ধৰি আছে, 20 বছৰৰ পৰা আছে,
এনেকুৱা নিৰ্দিষ্ট টাইম দিয়া থাকিলে পিৰিয়ড অফ টাইম দিয়া যেতিয়া থাকিব তেতিয়া আমি কি উল্লেখ কৰিম যে এই ষ্ট্ৰাকচাৰটো উল্লেখ কৰিম দ্যাট মিনছ প্ৰেজেণ্ট পাৰফেক্ট টেন্সৰ যিটো ষ্ট্ৰাকচাৰ আছিলে মই ইয়াতে লিখি দিছোঁ অলপ আগতে যে ছাবজেক্টৰ পিছত হ্যাভ বা হ্যাজ তাৰপিছত ভাৰ্বৰ 3 নম্বৰ ফৰ্মটো আমি লিখিব লাগিব চ' এই চেণ্টেন্সত আমি এই দুটা যিকোনো এটা ইউজ কৰিব লাগিব হ্যাভ হ্যাড বা হ্যাজ হ্যাড আমি ইউজ কৰিব লাগিব ইয়াতে চাওক প্ৰথমতে আমি ছাবজেক্টটো দি দিম যে আই ছাবজেক্টটো হ'ব ইয়াতে আই যে প্ৰথমতে আমি ছাবজেক্ট দিলোঁ আই ইয়াৰ পিছত যদি আমি ষ্ট্ৰাকচাৰটো লক্ষ্য কৰোঁ ইয়াতে চাওক যে ছাবজেক্টৰ পিছত আমি হ্যাভ বা হ্যাজ দিব লাগে চ' আমি ষ্ট্ৰাকচাৰ অনুযায়ী আমি ইয়াতে হ্যাভ লগাই দিম কিয়নো আইৰ লগত কি দিব লাগিব হ্যাভ যে আই হ্যাভ এইবাৰ চাওক যে আমি ভাৰ্বৰ VT দিব লাগিব চ' এই চেণ্টেন্সটোত কি আছিলে হ্যাভ হ্যাভ মানে আছে চ' এই হ্যাভৰ এইবাৰ আমি কি দিব লাগিব 3 নম্বৰ ফৰ্ম দ্যাট মিনছ পাষ্ট পাৰ্টিচিপলত কি আছিলে হ্যাড চ' এইকাৰণে আমি ইয়াত এইবাৰ দিব লাগিব হ্যাড যে হ্যাড মানে ইয়াত কি প্ৰকাশ কৰিলে আছে প্ৰকাশ কৰিলে আকৌ এইটো আমি প্ৰেজেণ্ট পাৰফেক্ট টেন্সত লিখিছোঁ কাৰণে আমি 3 নম্বৰ ফৰ্মটো ইউজ কৰিলোঁ ইয়াত হ্যাভৰ 3 নম্বৰ ফৰ্ম দ্যাট মিনছ হ্যাভৰ পাষ্ট পাৰ্টিচিপল ফৰ্মটো হ'ব হ্যাড আশা কৰিছোঁ বুজিব পাৰিছে আকৌ এই হ্যাভটো আমি ইউজ কৰিলোঁ ষ্ট্ৰাকচাৰ অনুযায়ী এইটো হ্যাভ লক্ষ্য কৰিব অলপ So I have had এবাৰ লিখিম a computer এবাৰ আমি টাইমটো উল্লেখ কৰিব লাগিব ইয়াতে চাওক ধৰি কথাটোৰ কাৰণে আমি দিব লাগিব for এবাৰ টাইমটো ইয়াত আমাক মেনশ্যন কৰা আছে 5 বছৰ ধৰি দ্যাট মিনছ for 5 years এবাৰ আমি ইয়াত লিখিম যে 5 years এই ধৰণে আমি চেণ্টেন্সবিলাক বুজিব লাগিব চ' আমি কি বুজি পালোঁ যেতিয়া এটা নিৰ্দিষ্ট সময়ৰ পৰা কোনো এটা বস্তু থকা বুজাব আছে বুজাব তেতিয়া আমি কি লিখিম যে চেণ্টেন্সটো আমি প্ৰেজেণ্ট পাৰফেক্ট টেন্সত গঠন কৰিম আৰু এই ধৰণে আমি লিখিব লাগিব যে আই হ্যাভ আৰু এই হ্যাডটো আমি উল্লেখ কৰিছোঁ 3 নম্বৰ ফৰ্মটো যে আই হ্যাভ হ্যাড এ কম্পিউটাৰ ফৰ 5 years আশা কৰিছোঁ বন্ধুসকল নিশ্চয় বুজিব পাৰিছে আমি কেতিয়া হ্যাভ হ্যাড বা হ্যাজ হ্যাড আমি ইউজ কৰোঁ যে হ্যাজ হ্যাডটো আমি ইউজ কৰিম তেতিয়া যেতিয়া ছাবজেক্টটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নম্বৰ হ'ব ধৰক হি সি ইট যিকোনো নেম বুজাব তেতিয়া আমি হ্যাজ হ্যাড ইউজ কৰিম আকৌ এই চেণ্টেন্সটো লৈ চাওক যে মোৰ এজন বন্ধু আছিল এইটো পাষ্ট টেন্সৰ কথা কোৱা হৈছে দ্যাট মিনছ পাষ্ট ইনডিফিনিটৰ কথা কোৱা হৈছে চ' আছিল তেতিয়াহ'লে আমি কি ইউজ কৰিম ইয়াতে চাওক যে হ্যাড হ্যাড মানে আছিল আই হ্যাড মোৰ আছিল যে মোৰ কি আছিল এজন বন্ধু আছিল আই হ্যাড এ ফ্ৰেণ্ড আমি ইজিলি লিখিব পাৰোঁ আই হ্যাড এ ফ্ৰেণ্ড মোৰ এজন বন্ধু আছিল আই হ্যাড এ কাৰ মোৰ এটা গাড়ী আছিল এনেকৈ আমি লিখিব পাৰোঁ যে আই হ্যাড এ ফ্ৰেণ্ড আমি ইজিলি লিখিলোঁ অতি সহজভাৱে আমি লিখিব পাৰিছোঁ জাষ্ট আমি পাষ্ট ইনডিফিনিটত লিখিছোঁ কথাষাৰ যে হ্যাডটো আমি পাষ্ট টেন্সত লিখি দিছোঁ ইয়াতে চাওক যে আমি ভিটোত লিখি দিছোঁ ডেট মিনছ যে আই হ্যাড এ ফ্ৰেণ্ড মোৰ এজন বন্ধু আছিল এইবাৰ কথাটো হ'ল আমি হ্যাড কেতিয়া ইউজ কৰিম ন কথাটো আহিছে ইয়াতে চ' ইয়াত আমি কি উল্লেখ কৰিছোঁ যে মোৰ 2018 চনৰ পৰা এজন বন্ধু আছিল ইয়াতে চাওক টাইম এটা মেনশ্যন কৰা আছে যে 2018 চনৰ পৰা মোৰ এজন বন্ধু আছিল অতীতৰ এটা নিৰ্দিষ্ট সময় উল্লেখ কৰিছে যে আৰু সেই অতীতৰ নিৰ্দিষ্ট সময়ৰ পৰা কি আছিল বন্ধু আছিল দ্যাট মিনছ কোনো এটা বস্তু আছিল তেতিয়াহ'লে আমি কি ইউজ কৰিম হ্যাড ইউজ কৰিম দ্যাট মিনছ চ' এই চেণ্টেন্সটো আমি কোনটো ষ্ট্ৰাকচাৰ ইউজ কৰিম পাষ্ট পাৰফেক্ট টেন্সৰ যিটো ষ্ট্ৰাকচাৰ আছিলে বাৰু সেইটো আমি ইউজ কৰিম যে ইয়াতে চাওক ছাবজেক্টৰ পিছত আমি হ্যাড লগাই দিছোঁ আকৌ ভাৰ্বৰ 3 নম্বৰ ফৰ্মটো আমি লগাই দিছোঁ ন চ' ইয়াত আমি ছাবজেক্টটো লগাই দিলোঁ আই তাৰপিছত আমি হ্যাড লগাই দিলোঁ ষ্ট্ৰাকচাৰ অনুযায়ী তাৰপিছত আমি ভাৰ্বৰ 3 নম্বৰ ফৰ্ম যে ভাৰ্বৰ 3 নম্বৰ ফৰ্ম দ্যাট মিনছ আমি হ্যাডটো লগাব লাগিব চ' আই হ্যাড আকৌ ইয়াতে হ্যাড লগাই দিলোঁ এই হ্যাডটো আমাৰ কি বুজাইছে যে ভাৰ্বৰ 3 নম্বৰ ফৰ্মটো উল্লেখ কৰিছোঁ আকৌ এই হ্যাডটো আমি ষ্ট্ৰাকচাৰ অনুযায়ী লিখিছোঁ পাষ্ট পাৰফেক্ট টেন্সৰ যে আই হ্যাড had a friend I had a friend এবাৰ পঢ়া ইয়াতে সব পঢ়া মানে হৈছে since আকৌ ধৰি মানে আমি for ইউজ কৰিছোঁ so ইয়াতে আমি কি উল্লেখ কৰিলোঁ since I had a friend since 2018 ৰ পৰা that means 2018 চনৰ পৰা মোৰ এজন বন্ধু আছিল I had a friend since 2018 আমি অতি সহজতে বুজিব পাৰিছোঁ যে অতীতৰ এটা সময় দি আছিল আৰু সেই অতীতৰ সময়ৰ পৰা মোৰ আছিল বৰ্তমানলৈকে নহয় অতীতৰে আকৌ এটা সময়লৈকে আছিল এনেকুৱা অৰ্থ প্ৰকাশ কৰিলে তো আমি কি কৰোঁ যে পাষ্ট পাৰফেক্ট টেন্সত আমি ইউজ কৰোঁ চ'
সেই ষ্ট্ৰাকচাৰটোকে আমি ইয়াত উল্লেখ কৰিছোঁ আৰু সেই অনুযায়ী আমি চেণ্টেন্সটো অতি ধুনীয়াকৈ লিখিব পাৰিছোঁ ন যে I had had a friend since 2018 বা 2015 যে 2018 চনৰ পৰা মোৰ এজন বন্ধু আছিল অতীতৰ এটা নিৰ্দিষ্ট সময়ৰ পৰা আকৌ অতীততে আছিল এনেকুৱা অৰ্থ প্ৰকাশ কৰিছে তেতিয়া আমি had আমি ইউজ কৰিব লাগিব আশা কৰিছোঁ বন্ধুসকল নিশ্চয় বুজিব পাৰিছে যে have had has had বা had আমি কেতিয়া উল্লেখ কৰিব লাগে বা আমি চেণ্টেন্সবোৰত কেনেকৈ ইউজ কৰিব লাগে আমি ডিফাৰেন্সখিনি বুজিবলৈ চেষ্টা কৰিছোঁ আশা কৰিছোঁ বন্ধুসকল নিশ্চয় বুজিব পাৰিছে আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ যদি ভিডিঅ'টো চাই অলপ হ'লে উপকৃত হ'ব পাৰিলে কিবা অলপ শিকিব পাৰিলে লাইক এটা কৰি দিয়ক আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক